নমস্কাৰ আপুনি চাই আছে খবৰ এট নিউজ 18 ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী লকডাউনৰ মাজত মহানগৰীত অনুভূতিবিহীন মাছৰ বেহা বৰবাৰীত পাইকাৰী দোকানত বিক্ৰী হ'ল চালানী মাছ পাইকাৰী দোকানত মাছ কিনিবলৈ খুচুৰা ব্যৱসায়ী ভিৰ কৰাৰ পিছতে সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতি মাছৰ পাইকাৰী দোকানত জনসমাগম বাঢ়ি যোৱা দোকান বন্ধ কৰিবলৈ আহ্বান জনাইছিল এগৰাকী স্থানীয় লোকে কিন্তু ঘটনাক কেন্দ্ৰ কৰি দিনেশ বৰ্মন নামৰ এজন স্থানীয় লোকক গাড়ীৰে খুন্দিয়াই হত্যা কৰাৰ চেষ্টা চলাই এজন মাছ ব্যৱসায়ীয়ে গাড়ী চকা ভৰিত উঠাত আঘাতপ্ৰাপ্ত হয় লোকজন লকডাউনৰ সময়ত শাহাদুৰ আলী আৰু আন তিনিজনে চলাই আহিছিল মাছ মাংসৰ বেহা লকডাউনৰ মাজতে বৰপেটাৰ পৰা অনা হৈছিল 46 কাৰ্টন চালানী মাছ আৰক্ষীক মেনেজ কৰি আটাইৰে বিৰুদ্ধে প্ৰায় 5 লাখ টকাৰ মাছ মজুত ৰাখি বেপাৰ চলাই অহাৰ অভিযোগ উত্থাপিত হৈছে লকডাউনৰ মাজত মহানগৰীত অনুমতিবিহীন মাছৰ বেহা বৰবাৰীত পাইকাৰী দোকানত বিক্ৰী হ'ল চালানী মাছ পাইকাৰী দোকানত মাছ কিনিবলৈ খুচুৰা ব্যৱসায়ীয়ে ভিৰ কৰাৰ পিছতে সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতিৰ মাছৰ পাইকাৰী দোকানত জনসমাগম বাঢ়ি যোৱা দোকান বন্ধ কৰিবলৈ আহ্বান জনাইছিল এগৰাকী স্থানীয় ব্যক্তিয়ে কিন্তু এই ঘটনাক কেন্দ্ৰ কৰি দিনেশ বৰ্মন নামৰ এজন স্থানীয় লোকক গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা চলাই এজন মাছ ব্যৱসায়ীয়ে আনকি গাড়ীৰ চকা ভৰিত উঠাই আঘাতপ্ৰাপ্ত হয় লোকজন লকডাউনৰ সময়ত শাহাদুৰ আলী আৰু আন তিনিজনে চলাই আহিছিল মাছ মাংসৰ এই অবৈধ বেহা লকডাউনৰ মাজতে বৰপেটাৰ পৰা অনা হৈছিল 46 কাৰ্টন চালানী মাছ আৰক্ষীক মেনেজ কৰা হৈছিল আৰু ইতিমধ্যে আটাইৰে বিৰুদ্ধে প্ৰায় 5 লাখ টকাৰ মাছ মজুত কৰি থোৱাৰ অভিযোগ উত্থাপিত হৈছে আৰক্ষী প্ৰশাসনক মেনেজ কৰি এনেদৰে অবৈধ মাছৰ বেহা চলাই থকাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে মহানগৰীৰ বৰবাৰীত এই ঘটনা সংঘটিত হৈছে আৰু আহাৰমহীয়া বছৰটোৰ দ্বিতীয়টো বানত উজনিৰ নামনিত বানে চলাইছে সংহাৰ ধ্বংসলীলা হাজোৰ কচুৱাপৰি 3 স্থানত ছিগিছে মথাউৰি ছিগা মথাউৰিৰে হুৰা হুৰে সোমাইছে পুঠিমাৰী নৈৰ বাঢ়নি পানী হাজোৰ শতাধিক গাঁৱলৈ এতিয়া তীব্ৰ ভাবুকিৰ সৃষ্টি হৈছে চৌদিশে হোৱা ধোৱা পৰিৱেশৰ সৃষ্টি হৈছে যিকোনো মুহূৰ্তত সমগ্ৰ হাজো বুৰ যোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে 3টাকৈ স্থানত মথাউৰি ছিগাৰ ফলত বানে অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি কৰিছে হাজোৰ বিভিন্ন প্ৰান্তত হাজোৰ শতাধিক গাঁৱলৈ মুহূৰ্তত তীব্ৰ ভাবুকিৰ সৃষ্টি হৈছে ছিগা মথাউৰিৰে হুৰা হুৰে সোমাইছে পুঠিমাৰী নৈৰ বাঢ়নি পানী আমি দেখুৱাইছোঁ সেই এক্সক্লুচিভ দৃশ্য 3টাকৈ স্থানত মথাউৰি ছিগাৰ ফলত এতিয়া বানে সংহাৰী ৰূপ ধাৰণ কৰিছে বিভীষিকাৰ চলাইছে বানে তাণ্ডৱ চলাইছে হাজোৰ বিভিন্ন প্ৰান্তত আৰু এই মুহূৰ্তত আমি জনাইছোঁ শতাধিক গাঁৱলৈ তীব্ৰ ভাবুকিৰ সৃষ্টি কৰিছে বৰ্ধিত বানে পুঠিমাৰী নৈয়ে সংহাৰ চলাইছে এই মুহূৰ্তত শতাধিক গাঁও বৰ্তমান প্লাৱিত হৈছে আনহাতে বহু গাঁৱলৈ এই মুহূৰ্তত তীব্ৰ ভাবুকিৰ সৃষ্টি হৈছে বহু পৰিয়াল বৰ্তমান জলবন্দী হৈ পৰিছে আমি দেখুৱাইছোঁ বানৰ এই সংহাৰী ৰূপ সাগৰ সদৃশ বানৰ সৃষ্টি হৈছে হাজোৰ বিভিন্ন প্ৰান্তত আৰু এই মুহূৰ্তত বান পৰিস্থিতিৰ বিষয়ে অধিক খবৰ লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন উজনিৰ নামনিত বানৰ সংহাৰী ৰূপ এই মুহূৰ্তত দেখিছোঁ জয়ন্ত আৰু বানে থান বান কৰিছে বহু পৰিয়ালৰ জীৱন এই মুহূৰ্তত হাহাকাৰ লাগিছে এই মুহূৰ্তত দেখিব পোৱা গৈছে যে হাজোৰ সমষ্টি এয়া আৰু দেখিব পোৱা গৈছে এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে পুঠিমাৰী নৈৰ প্ৰবল বানে খহাইছে বহুতৰ জীৱন থান বান কৰিছে এয়া আচলতে গৃহৰ দৃশ্য এই মুহূৰ্তত অনুমান কৰিবলৈ কিছু টান কাৰণ এইসমূহ গৃহত য'ত মথাউৰি ছিঙিছে সেই মথাউৰি ছিঙাৰ পিছত এইসমূহ গৃহত বানে সকলো থান বান কৰি আছে আৰু তাৰপিছত পৰিয়ালৰ থকা যিসমূহ সা সামগ্ৰী সেই এপদো সা সামগ্ৰী তেখেতসকলে উদ্ধাৰ কৰিব নোৱাৰি এতিয়া এক হাহাকাৰময় পৰিৱেশত তেখেতসকলে জীৱন অতিবাহিত কৰিছে আৰু নিশাৰে পৰা যিহেতুকে যোৱাকালি নিশা প্ৰায় এটাৰ পিছত আনটোকৈ বান ছিঙিছে আৰু সমগ্ৰ পুঠিমাৰী নৈৰ এই মুহূৰ্তলৈকে হাজোৰ এই অঞ্চলত প্ৰায় 4টাকৈ স্থানত মথাউৰি ছিঙিছে আৰু ভগা মথাউৰিৰে পানী সোমাইছে প্ৰবলভাৱে আৰু তাৰপিছতে এইসমূহ মথাউৰিৰ গাতে লাগি থকা যিসমূহ আৱাসগৃহ সেইসমূহ আৱাসগৃহত এই মুহূৰ্তত দুখ দুৰ্দশা এখনৰ পিছত আনখন গৃহত এইদৰে এতিয়া দুখ দুৰ্দশা আৰু সেই গৃহসমূহত জনতাই এতিয়া যোৱাকালি নিশাৰে পৰা তেখেতসকলে একো আহাৰ গ্ৰহণ কৰিব পৰা নাই প্ৰশাসনৰ মুৰব্বী নাই বিষয়া ইয়াত উপস্থিত নাই আৰু হাহাকাৰময় এক পৰিৱেশ তাৰ মাজত মই মৰ্মবেদনা তথা এইসকল লোকৰ কথাতে কথাবলৈ চেষ্টা কৰিম নিশাৰ ভাগৰ পৰিৱেশ আৰু এই মুহূৰ্তলৈকে প্ৰশাসনৰ লোক কোনো অহা নাই বুলি অভিযোগ এটা আহিছে
পরিয়ালর একো সামগ্রী বসাব পড়া নাই ইতে গেলে রাতে 12টা 13র পায় এনেকা পানিটো এরা হইছি এরা হওয়ার পাছত হাজো সমষ্টি তিন নম্বর মাথারি কাহন মোনা কছি তারপর ইয়াতে মানুষ কুনিও গেলে আজি ইতে গেলে খবর লওয়া নাই কিন্তু হাজো সমষ্টির এমন খানি ডাঙর ঘটনা হয়ে গেল কিন্তু বানপানিতে সব ভাঙি সুরমার হয়ে গেল একদম বানপানিয়ে গত্তাই ঠেলি রয়ে গেল এটা বস্তু বাঁচাব পারা নাই ইতে গেলে আমি হেনেকাই আছো কানি কাপড় এটাও নাই সিলিন্ডার গ্যাস সিলিন্ডার যিমান হোক যি বস্তু বানি সব লই গেল লুটে বেলটে কিন্তু বস্তু এটাও বসাব পারা নাই ইতে গেলে আমার পেটত ভাত পড়া নাই কিন্তু রাইজে কি করেছে হাজো সমষ্টি ইতে গেলে কে বিচার লবা আহা নাই কে খবর লবা আহা নাই এতে যে মাথুরিটো ভাঙি গেল ইতে গেলে খবর কে লবা আহা নাই হাজার সমষ্টির কেউ লবা আহা নাই এতে গেলি কিন্তু বিচার সময় বিপদ সময় যদি আমি মানুষ না পাও আ বিপদ সময় আমি মানুষ দিয়ে আমি কি করিম কে একো করিব নোৱাৰিম ইতে বিপদ সময় ইতে বানপানি আমি বানপানি একদম সাগর হয়ে গেছি ঘর বাড়ি ঘর সব ভাঙি চুরমার হয়ে গেছি একো বস্তু আমি বাঁচাব পারা নাই ইতে গেলি পানিটো ইতে গেলে আমার কেনেকে ঘর সর ভাঙি আপনার ঘর আমি দেখবলে চেষ্টা করিম ক্যামেরা আবদ্ধ করবলে এই মুহূর্তে চেষ্টা করিম তার ইয়া আসলে জনতার ইয়া এই মুহূর্তত খবর উদ্গিরণ হয়েছে কারণ তেখেতকলর নিজের হাসতিয়া ধনেরে যখন ঘর তৈয়ার করে সেই দরখন এই মুহূর্তত থানবান হয়ে পড়েছে দেখাইছো আমি ইয়া দৃশ্য বানর কি ভয়ঙ্কর রূপ আছিলে আর নিখার ভাগর এই দৃশ্য আর ঠায় ঠায় এই মুহূর্তত বাসগৃহ সমূহ ঘর নে কি তেখেতর বাসগৃহ ইয়াত তেখেতকলে বসবাস করেছিলে আর এটা বাসগৃহর দৃশ্য এই মুহূর্তে আমি দেখবলে চেষ্টা করছো যেটো পাকঘর সেই পাকঘরের আমি দৃশ্যাংশ দেখাবলে চেষ্টা করিম যদি দেখাইছো আমি সম্ভবত এয়াই হয়েছে পাকঘর আর এই পাকঘরটোতে তেখেতে রন্ধা বড়া করে জনপ্রতিনিধি শুনা নাই বা প্রশাসনে শুনা নাই নিশার কেনেদরে চলিছে খোৱা বোৱা কেনেদরে করেছে এই মুহূর্তত যেহেতু একো এবিধ সামগ্রী তেওঁলোকে রক্ষা করবলে সক্ষম নহল যদিও বা সৌভাগ্যক্রমে এই মুহূর্তলৈকে তেনেকুৱা ধৰণৰ বাতৰি অহা নাই কিন্তু এটা কথা ক'ব পাৰি যে তেখেতসকলৰ এই মুহূর্তলৈকে আপোনালোকে একো খোৱা লোৱা ব্যৱস্থা কৰিব পৰা নাই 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 এই যোৱা বানপানীটো যোৱাবাৰ বানপানীটো মানে এনেকুৱা মাথাউৰি চেনচন কৰা বুলি আমি গম পালোঁ ঠিকাদাৰ মহৰীও আহি এইখিনি নকৰিলে তাৰ বাবে গাঁৱৰ মানে কিছুমান মানুহে কৈছে যে এইখিনি ৰাস্তা টুকুৰে আমাক বহল কৰি পেলাই বনাই দিব লাগে কোৱাৰ কাৰণে তেওঁলোকে কিয় নবনালে সেইটো তেওঁলোকৰ কথা আর এই খেতি পথার আমি যিগিলে আগতে মাটি রুলো প্রায় 10-12 বিঘা যাওয়াবারও গুছি গেছি এইবারও একেবারে থহলৈ গুছি গেছি এই খন্দ এক কুড় এটা কুড় মস্তু কুড় আর বালাই পুটি পেলাইছি এই মানুষের অবস্থা কোনো রক্ষাকরণতা নাই মানুষ টানিলে গোটে গুছি গেছিল সব লড়াবিলাকে আহি সেই লড়াক টানি ধুই পেলাই কিবাকে লৈ আহিল বাঁচালা কিন্তু সেই যিবিলাকে বাঁচাইছে সেইবিলাক আনৰো অবস্থা কাহিল সেই রাতে জ্বর উঠে জ্বর উঠছি আর হ্যাঁ মানে খাবারও আকো নাই কবারও আকো নাই খেতে পথারও আকো নাই একবার দুইবার রোলো আমি সব চুরমার হয়ে গেল এইবার সরকারি ধান দিছিল সেই
চিতালো কঠিয়া আমাৰ এই গাঁওখন চুপাখান এই তিন নং মানে বহু সমস্যা জয়ন্ত বহু সমস্যা আৰু এই বহু সমস্যাৰ মাজত এতিয়া জীৱন অতিবাহিত কৰিছে গতিকে আশ্ৰয় শিবিৰৰ কিবা ব্যৱস্থা গ্ৰহণ কৰা হৈছে নে নাই তেওঁলোকে ক'ত আশ্ৰয় গ্ৰহণ কৰিব এতিয়া অন্ন বস্ত্ৰ বাসস্থানৰ অভাৱত ভুগিবলগীয়া হৈছে এইসকল দুৰ্ভগীয়া বানাক্ৰান্ত মই পুনৰবাৰ ফুৰিবলৈ চেষ্টা কৰিম আমি যি মূল পথেৰে এই মুহূৰ্তত প্ৰৱেশ কৰিছিলোঁ সেই পথত দেখিছোঁ যে স্থানীয় লোকে নিজেই তেখেতসকলে থকাৰ কাৰণে ব্যৱস্থা কৰিছে ৰাজপথত তেখেতসকলে উঠিছে আপোনালোকে থকা মিলা এতিয়া ব্যৱস্থাটো নিশাটো কি কৰিব কাৰণ এতিয়ালৈকে আমি জানিছোঁ যে একো খাবলৈ পোৱা নাই প্ৰশাসনৰ লোক আহি পোৱা নাই নিশা কেনেকৈ অতিবাহিত কৰিব নিশা আপোনালোকে কেনেকৈ ধৰণৰ পাৰ কৰিব এতিয়া যদি চৰকাৰে এই মুহূৰ্তলৈকে অহা নাই কাৰণ এতিয়া প্ৰায় 12 বাজি অতিক্ৰম কৰিলে তাৰ পিছত একো হেৰি কৰিব অহা নাই চৰকাৰে দুৰ্ভাগ্যজনকভাৱে আপোনালোকৰ কিন্তু প্ৰশাসনৰ লোক উপস্থিত হোৱা নাই নিশা এনেকে কটাব লাগিব আপোনালোকে কোনো ধৰণৰ এতিয়ালৈকে চিন্তা একোৱেই নাই কোনো চিন্তা কোনো ধৰণৰ মানুহ অহা নাই কোনো ধৰণৰ বা খা খবৰ ল'ব অহা নাই কণমানি শিশু আছে আমি দেখিছোঁ কণমানি শিশু আছে বয়োজ্যেষ্ঠ বৃদ্ধা আছে আৰু এই পৰিৱেশ তাত আকৌ মাজত কৰোণা আতংক কৰোণা বিৰাজ কৰিছে আৰু এইসকল লোকক থকা খোৱা লোৱাৰ ব্যৱস্থাৰ ক্ষেত্ৰত বিভাগীয় তৰফৰ পৰা দুৰ্ভাগ্যজনকভাৱে একো ব্যৱস্থা গ্ৰহণ নকৰাটোৱে নিশ্চিতভাৱে চৰকাৰখনে কি ধৰণৰ দায়িত্বতা পালন কৰিছে সেয়া কিন্তু স্পষ্টকৈ প্ৰকাশ পাইছে এইখন ছবিৰ জৰিয়তে কাৰণ জনতাই বিচাৰিছিলে যে এই দুৰ্যোগ দুটাকৈ দুৰ্যোগৰ এওঁলোক মুখামুখি কাৰণ এফালে কৰোণা আছে আৰু আনফালে দেখিব পোৱা গৈছে যে এই বানৰ আক্ৰান্তৰ ৰূপ আৰু এই ভয়াৱহভাৱে তেখেতসকলে নিশা উজাগৰি পাৰ কৰিছিলে যোৱা এটা নিশা আৰু তাৰপিছত দ্বিতীয়টো নিশা তেখেতসকলে পাৰ কৰিব লাগিব কিন্তু কিদৰে পাৰ কৰিব পাৰ কৰাৰ কাৰণে তেখেতসকলৰ হাতত উপায় কি এই কিন্তু বিষয় এই মুহূৰ্তত কেইবাটাও প্ৰশ্ন সেই প্ৰশ্নসমূহৰ ক্ষেত্ৰত প্ৰশাসনে কিন্তু গা এৰা দিয়া মনোভাৱ এটা গ্ৰহণ কৰিছে আমি কেইবাটাও জাগা ইতিমধ্যে স্থান ঘূৰিলোঁ আৰু আগলৈকেও যাম বহু গৃহত এই মুহূৰ্তলৈকে পানী আছে সেইসমূহতো থকা খোৱা লোৱাৰ ব্যৱস্থা কৰিব পৰা নাই যদিও যদিহে প্ৰশাসনে একো ব্যৱস্থা নকৰে তেতিয়াহ'লে গাঁওবাসীয়ে আপোনালোকে নিজাকৈ ব্যৱস্থা কিবা এটা গ্ৰহণ কৰিব লাগিব এতিয়া তাৰমানে আমি গাঁওবাসীয়ে আলোচনা কৰি পেলাই আমাৰ সভাপতি ছেক্ৰেটাৰী আছে আমি আলোচনা কৰি যাৰ যেনেকৈ পাৰে তেনেকৈ সাহাৰ্য কৰি পেলাই দুখীয়া মানুহখিনি কিবাকৈ ল'ৰা ছোৱালীকেইটাৰ কাৰণে খাদ্য আমি গ্ৰহণ কৰিব লাগিব যিহেতুকে চৰকাৰৰ কোনো সাহাৰ্য এতিয়া গ'লে অহা নাই প্ৰতিনিধি আহি পোৱা নাই সেইগতে আমি ৰাইজেই যেখিনি মানুহ অলপ উপযুক্ত তাৰমানে থকা মানুহ আছে তেখেতসকলৰ পৰা অলপ চাউল দালি আনি পেলাই কিবাকৈ আমি খাব নোৱাৰা ল'ৰা ছোৱালীৰ কাৰণে আমি সাহাৰ্য সিহঁতে আমি কৰাৰ কাৰণে আমি সিদ্ধান্ত এটা ল'লোঁ আমাৰ এই মুহূৰ্তত চকুত পৰিছে এখন ছবি আমি দেখুৱাবলৈ চেষ্টা কৰিম আগুৱাই আহিম অকণমান আৰু আমি যি পথ আছিলে য'ত আচলতে ভঙা মথাউৰি ভাঙিছিলে সেই মথাউৰি ভাঙি যোৱাৰ পিছৰ জিখহাৰা যিসকল জনতা সেই জনতাৰ এগৰাকীৰ পাছত আনগৰাকী আমি কথা শুনিছোঁ তেখেতসকলৰ আৰু এগৰাকী আইতা এই মুহূৰ্তত আমি দেখিছোঁ তেখেতে হাতত এই মুহূৰ্তত পানী বটলত আধা পানী আছে আৰু টোপোলাত কি আছে আমি নাজানো আইতা আপোনাৰ ঘৰটো আপোনাৰ ঘৰটো চাহ বনাব জাগা নাই গেছটো পোৱা নাই খৰি চৌকা চব পানী উঠি গৈছে একো হোৱা নাই আমি দুটাই ছোৱালীটো মই নাই চৰকাৰী ঘৰ পাইছিলো তাকো আধৰে হ'ল আধৰে কৰি একো কৰিব পৰা নাই ৰাতিপুৱা
নিশ্চয়কৈ জয়ন্ত, ইয়াত কোনো ধৰণৰ কৃত্ৰিমতা নাই। এগৰাকী আইতাৰ মুখৰ এয়া ভাষ্য, তেখেতে নিশা কিদৰে পাৰ কৰিছিলে, এতিয়া কিদৰে পাৰ কৰিছে আৰু কৰিব, বাকী সময়ছোৱা আমি দেখুৱাইছোঁ। তেখেতে যিটো চৰকাৰী বাসগৃহ লাভ কৰিছিলে, সেই বাসগৃহটোৰ এই মুহূৰ্তত দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিম। আচলতে কি ধৰণে নিৰ্মাণ কৰা হৈছিলে তাৰো আমি এই মুহূৰ্তত আমাৰ চকুত পৰিছে এখন দৃশ্য। আচলতে য'ত যিখন গৃহৰ ৱাল বা তলত থাকিব লগা যিখন ৱাল, সেইখন ৱাল কিন্তু ইয়াত খহাই নিয়া নহয়, এইখন ইয়াৰ তাত যেন তেনেকুৱা ধৰণৰ বনোৱাই নাছিলে। অৰ্থাৎ ঠিকাদাৰৰ ইয়াতো গাফিলতি, অৰ্থাৎ বানৰ পিছত আপুনি কোন স্থানৰ পৰা ইয়াত আৰম্ভ কৰিব, ক'ত শেষ কৰিব, ইয়াত কোনো ধৰণৰ এতিয়া ব্যৱস্থা নাইকিয়া এটা পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। তেখেতৰ যিটো গৃহ, সেই গৃহটোত আমি ভিতৰলৈ সোমাইছোঁ যদি সম্ভৱ হয়, কাৰণ ভিতৰভাগত কিছু আন্ধাৰ। কিন্তু এয়াই পৰিৱেশ সম্পূৰ্ণৰূপে জহাই সহায় লৈ গৈছে। ভিতৰত থাকিবলৈ ইয়াত বিচনাখন আছিলে, হয়তো সেই বিচনাখনো ইয়াত নাই, উটুৱাই লৈ গৈছে। আৰু তেনে এটা পৰিৱেশ আমি দেখিছোঁ যে ইয়াত ভিতৰত থানৰ বস্তা এটি আছে, আৰু সেই থানৰ বস্তাটি তেখেতসকলে উঠাই লৈ যাবলৈ সেই সময়ত সক্ষম নহ'ল, আৰু নোহোৱাৰ বাবেই তেখেতসকলে এই মুহূৰ্তত এনেদৰে পৰি আছে, এনেকুৱা এটা বাসগৃহ। আৰু এই ধৰণে তেখেতসকলে জীৱন নিৰ্বাহ কৰি আছিলে, সুন্দৰভাৱে সুখত আছিলে, দিন কটাইছিলে। কিন্তু এই বানৰ প্ৰকোপে তেখেতসকলকে নিথৰুৱা কৰিলে, আৰু নিথৰুৱা কৰাৰ পিছত এতিয়া আজিৰ নিশাটো তেখেতসকলে কিদৰে অতিবাহিত কৰিব, কেনেদৰে পাৰ কৰিব, তাৰ এখন এক ভয়ংকৰ ছবিৰূপে থিয় দিছে। নিশ্চিতভাৱে অতি দুৰ্ভাগ্যজনক বিষয়, কিয়নো প্ৰশাসনে নিশ্চিতভাৱে এইসকল লোকৰ ওচৰত থিয় হ'ব লাগিছিলে। এয়া আছিলে যথোচিত সময়, আৰু এই সময়ত যদি আচলতে প্ৰশাসন বৰমূৰীয়া উপস্থিত নহয়, তেতিয়াহ'লে জনতাৰ কি বিপদৰ সময়ত তেখেতসকলৰ সন্মুখত থিয় হ'ব, সেয়া কিন্তু এক ডাঙৰ প্ৰশ্নৰূপে থিয় দিছে। নিশ্চয়কৈ খহাই নিছে প্ৰবল বানে। এই মুহূৰ্তত যি দৃশ্য আপুনি প্ৰত্যক্ষ কৰিছে অত্যন্ত হৃদয় বিদাৰক দৃশ্য। চকুৰ সন্মুখতে গৃহহাৰা হৈ পৰিছে এইসকল পৰিয়াল, অনাহাৰে অনিদ্ৰাৰে তেওঁলোকে নিশাটো পাৰ কৰিবলগীয়া হৈছে। এতিয়াও এটোপাল পানী খাবলৈ তেওঁলোকে পোৱা নাই। কিন্তু অতি দুৰ্ভাগ্যৰ বিষয়, অতি পৰিতাপৰ বিষয়, এই মুহূৰ্তলৈকে কিন্তু জনপ্ৰতিনিধিৰ খবৰ নাই, প্ৰশাসনৰ খবৰ নাই। বলেন, এই মুহূৰ্তত জানিব বিচাৰিম, যিহেতু শতাধিক গাঁৱলৈ এই মুহূৰ্তত তীব্ৰ ভাবুকিৰ সৃষ্টি কৰিছে, তিনিটাকৈ মথাউৰি ছিগাৰ পিছত বাঢ়নী পানীয়ে, যি স্থানত আপুনি উপস্থিত আছে তাত কিমান পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে? হয়, সংখ্যা হিচাপত এই মুহূৰ্তত সঠিককৈ ক'বলৈ টান, তথাপি আমি যদি সম্ভৱ হয় ইয়াৰ স্থানীয় লোকৰ পৰা জানিব বিচাৰিম। কাৰণ তিনিটাকৈ মথাউৰি ভঙাৰ পিছত এই মুহূৰ্তত প্ৰায় কিমানমান লোকৰ ক্ষতিগ্ৰস্ত হৈছে, কিবা তেনেকুৱা সংখ্যা দিব পাৰি নেকি? আমিতো নাজানো, আমাৰ ঘৰ ইয়াত নহয়। আপোনাৰ ইয়াত ঘৰ নহয়, ইয়াত ওচৰত থকা কোনোবা লোক আছে নেকি তেনেকুৱা, যে য'ত ধৰক আপোনালোকৰ এই অঞ্চলটোতে কিমানমান লোক ক্ষতিগ্ৰস্ত হৈছে, কিবা তেনেকুৱা তথ্য দিব? কিন্তু প্ৰশ্ন হৈছে যে এশ বা তেনেকুৱা মানুহৰ গৃহ ক্ষতিগ্ৰস্ত হৈছে, বানে উটুৱাই নিছে, সংখ্যা হিচাপত যথেষ্ট কম, যদিও বা ছবিখন যথেষ্ট কঠিন আৰু জটিল। এইখিনি মানুহক প্ৰশাসনে অতি শীঘ্ৰে বা তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰিব পাৰিলে হয়, তেখেতসকলে যদি ওচৰত থিয় হ'লে হয়, এই দুৰ্ভগীয়া আইতাগৰাকীক হয়তো তেখেতসকলে নিশাটো থকাৰ বাবে ব্যৱস্থা কৰিব পাৰিলে হয়, তেখেতসকলে এতিয়ালৈকে চাহ একাপ খোৱা নাই, সেই চাহ একাপ যোগান ধৰিব পাৰিলে হয়। কিন্তু দুৰ্ভাগ্যজনক বিষয়, এই কম মানুহক নিয়ন্ত্ৰণ কৰিবলৈ বা কম মানুহৰ ক্ষেত্ৰত পৰিচালনা কৰিবলৈ চৰকাৰ আজি নিথৰুৱা। হয়, অৱশ্যে এইটো কথা কোনো হেৰি হাই নাই এতিয়ালৈকে। কি ভাবিছে এতিয়া আপোনালোকৰ স্থানীয় ৰাইজ হিচাপে? যিসমূহ মথাউৰি নিৰ্মাণৰ যিসমূহ কাম তেওঁলোকে হাতত লয়, তাত যথেষ্ট বিসংগতি দেখিবলৈ পোৱা যায়। হাজোত এটা নহয়, দুটা নহয়, তিনিটাকৈ মথাউৰি ছিগিছে এটা দিনত, তিনিটাকৈ মথাউৰি ছিগাৰ ফলত এনে এক বিভীষিকাৰ সৃষ্টি হৈছে বৰ্তমান বানৰ প্ৰকোপ। কিন্তু এই মুহূৰ্তত ৰাইজে কি অভিযোগ উত্থাপন কৰিব, মথাউৰি নিৰ্মাণত কিবা বিসংগতিৰ সৃষ্টি হৈছিল নেকি যাৰ বাবে এনেদৰে একেটা সময়তে তিনিটাকৈ স্থানত ছিগিল মথাউৰি?
আসলে অসমৰ কাৰণে সমগ্র অসমৰ কাৰণে এক ডাঙৰ প্ৰশ্ন আসলে মঠাউৰি সমূহ নিৰ্মাণ হয় ঠিকেই কিন্তু মঠাউৰি সমূহ বান আহিলেই ভাঙে হয়তো প্ৰশাসনৰ চকুত হেয়া লাগিলে চৰকাৰৰ চকুত হেয়া লৈকে সাধাৰণ কথা কাৰণ প্ৰকৃতিক দুৰ্যোগ হিচাপে তেখেতসকলে গ্ৰহণ কৰি হেয়া জেনেই তেনেই ভাঙিব পাৰে বুলি তেখেতসকলে হয়তো ক'ব পাৰে কিন্তু মূলৰ বিষয় হয় বান আসলে কিমান প্ৰকোপৰ হ'ব বা সেই বান নিয়ন্ত্ৰণৰ কাৰণে তাত নিৰ্মাণ কৰা মঠাউৰিটোৰ তাৰ কেপাচিটি বা ক্ষমতা আচলতে কি পৰ্যায়ত হ'ব এই সকলোবোৰ বিষয় আচলতে চালি জাৰি চোৱা হয় আৰু তাৰপিছতে আচলতে বান মঠাউৰিসমূহ নিৰ্মাণ কৰা হয় আপোনাক যদি আমি দেখুৱাবলৈ চেষ্টা কৰোঁ য'ত আচলতে মঠাউৰি ভাঙিছে সেই মঠাউৰিসমূহৰ দৃশ্যাংশ আমি যদি এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰোঁ তাত আচলতে সাধাৰণ দৃষ্টিত চালে যদি আচলতে অভিজ্ঞ বা বাহিৰৰ তেনেকুৱা ধৰণৰ অভিজ্ঞ ফালৰ পৰাই যদি চোৱা হয় তেতিয়াহ'লে তাত কোনো ধৰণৰ পৰিকল্পনাৰ অভাৱ আৰু পৰিকল্পনাৰ অভাৱৰ কাৰণেই সম্ভৱতঃ বা তাৰ যি আচলতে ক্ষমতাৰ প্ৰয়োজন এটা মঠাউৰি সেই পানীৰ প্ৰকোপ তেখেতে নিয়ন্ত্ৰণ কৰিব লাগিলে আচলতে কি ধৰণৰ পৰ্যায়ত হ'ব লাগে তাত হয়তো মানদণ্ডৰ ক'ৰবাত নহয় ক'ৰবাত তাত কম আছে আৰু যাৰ কাৰণে সেই মঠাউৰিসমূহ সঘনে ছিগে প্ৰশ্ন যদি আপোনাক কৰিবলৈ হয় আমি চেষ্টা চলাওঁ এই মুহূৰ্তত তেতিয়াহ'লে এটা কথা দেখিব পোৱা যায় যে এইসমূহ মঠাউৰি প্ৰতিবাৰেই আচলতে ভাঙে আৰু মঠাউৰিবাসীৰ যি অঞ্চলবাসী আছে তেখেতসকলৰ প্ৰতিবাৰেই আচলতে এনেকুৱা এখন ছবি দেখুৱাব লগা হয় কিয় আচলতে পৰিকল্পিত বা সুব্যৱস্থাৰ জৰিয়তে এইসমূহ কৰা নহয় ঘৰ বাৰিষা হ'লে মঠাউৰিতাৰ বান্ধা কামবিলাক কৰে তাৰ বিনিময়ত তাৰমানে প্ৰত্যেকবাৰে মঠাউৰিবিলাক ভাঙি যায় টিকেদাৰবিলাক আহিছোঁ বাৰিষাৰ টাইমত বাৰিষা যেতিয়া তাৰমানে পানী হয় সেই টাইমত টিকেদাৰ টিকেদাৰ লগাল দেই খলি মাহ সুমি থাকে টিকেদাৰ মন্ত্ৰী বিধায়কে খলি মাহে কাম বন নকৰে একো মানে এক প্ৰকাৰ জনতাৰ ৰং চাই ৰং জনতাৰ ৰং চাবৰ কাৰণে তাৰমানে টিকেদাৰে বিধায়কে চবখিনি কাম তাৰমানে একমত হিচাপত কৰে আলোচনা হিচাপত তাৰমানে নকৰে কোনো ৰাইজৰ সিদ্ধান্ত মতে কাম নকৰে ভয়ংকৰ এখন জীৱন্ত ছবি বান বিভীষিকাৰ এখন জীৱন্ত ছবি বলেনে পোনপটীয়াকৈ আমাক দেখুৱাইছে হাজোৰ পৰা আৰু সমগ্ৰ হাজোৰ প্ৰতি মুহূৰ্তত তীব্ৰ ভাবুকিৰ সৃষ্টি কৰিছে তিনিটাকৈ স্থানত মঠাউৰি ছিগিছে বোকা পানী মেটেকাৰে এতিয়া এক কদৰ্যময় পৰিৱেশ পুটিগন্ধময় পৰিৱেশৰ মাজত সময় পাৰ কৰিবলগীয়া হৈছে অন্নৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে আশ্ৰয়ৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে এইসকল দুৰ্ভগীয়া বান আক্ৰান্ত কিন্তু এই মুহূৰ্তত এইসকল অসহায় লোকৰ কাষত উপস্থিত হোৱা নাই বাতৰি পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে সময় হ'লে টিচমু বাণিজ্যিক বিৰতিৰ নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা channels 15 languages 26 states 1200 plus reporters 66.9 crore viewers India's largest news network News18 network channels 15 languages 26 states 1200 plus reporters 66.9 crore viewers India আমি আপোনাক জনাই আহিছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তত বান বিভীষিকাৰ খবৰ দৰঙত ছিগিল ননৈ নৈৰ মঠাউৰি বাঢ়নি পানীয়ে ছিগিলে ননৈ নৈৰ বাওঁপাৰৰ মঠাউৰি প্ৰায় 25 ফুট অংশ ছিগি নিয়াত এতিয়া হুৰাহুৰে সোমাইছে বাঢ়নি পানী মঠাউৰি ছিগি প্লাৱিত হৈছে কেইবাখনো গাঁও বানৰ তাণ্ডৱ দেখি আতংকিত হৈ পৰিছে ৰাইজ দৰঙত এইবাৰ ননৈ নৈৰ তাণ্ডৱ বাঢ়নি পানীয়ে ছিগিছে ননৈ নৈৰ বাওঁপাৰৰ মঠাউৰিটো আৰু তাৰপিছতে প্ৰায় 25 ফুট অংশ ছিগি নিয়াত হুৰাহুৰে সোমাইছে বাঢ়নি পানী মঠাউৰি ছিগি প্লাৱিত হৈছে এই মুহূৰ্তত কেইবাখনো গাঁও আৰু বানৰ তাণ্ডৱ দেখি এই মুহূৰ্তত আতংকিত হৈ পৰিছে ৰাইজ জলবন্দী হৈ পৰিছে বহু পৰিয়াল
বিশেষকৈ নৈপুরিয়া বাসিন্দাসকলের মাজত আতঙ্ক ক্রমাৎ বৃদ্ধি পাইছে। বানর আশঙ্কা ক্রমাৎ বৃদ্ধি পাওয়া পরিলক্ষিত হয়েছে। বাওপারের মথাউরি ছিগার ফলত হুড়াহুড়ে বাঢ়নী পানি সুমায় প্লাবিত হয়েছে কেইবাখনো গাঁও। এক ব্রেকিং নিউজ, উত্তর গুয়াহাটির নারায়ণা হাসপাতালত অঘটন। নিশা হাসপাতালের পর পলায়ন করিলে কোভিড রোগীয়ে। পলাতক রোগীজনের নাম হয়েছে চন্দ্র বড়ো। উত্তর গুয়াহাটির রধোলার নিজা ঘরত আছে লোকজন। লোকজনক পুনের হাসপাতাল নিয়ার চেষ্টা চলাইছে চিকিৎসকে। নারায়ণা কর্তৃপক্ষ আর সরকারি চিকিৎসকর মাজত বাক যুদ্ধের সূত্রপাত হয় এই ঘটনা কেন্দ্র করে। উত্তর গুয়াহাটির নারায়ণা হাসপাতালত এই অঘটন। নিশা হাসপাতালের পলায়ন করে এজন কোভিড রোগীয়ে। পলাতক রোগীজনের নাম হয়েছে চন্দ্র বড়ো। উত্তর গুয়াহাটির রধোলার নিজা ঘরতে আছে বর্তমান লোকজন। লোকজনক পুনের হাসপাতাল নিয়ার চেষ্টা চলাইছে চিকিৎসকর এটা দলে। নারায়ণা কর্তৃপক্ষ আর সরকারি চিকিৎসকর মাজত এই ঘটনা কেন্দ্র করে সৃষ্টি হয়েছে বাক যুদ্ধ। খবরের নিউজ 18 পুনৰ সময় হল আন এটি চমু বাণিজ্যিক বিৰতিৰ।